শিৱসাগৰ জিলাৰ বকতাৰ নঙলা মৰাত আয়োজন কৰা হৈছে এক ব্যতিক্ৰমী প্ৰতিযোগিতা। যে প্ৰতিযোগিতাত জয়ী হলে আপুনি লাভ কৰিব 2,00,000 টকাৰ পুৰস্কাৰ। হয়, শিৱসাগৰৰ বকতা নঙলা মৰাত প্ৰগতি স্বয়ংসেৱী গোটে আয়োজন কৰিছে বৰশী বোৱা প্ৰতিযোগিতা। এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি গোধা বিলৰ আটাইতকৈ বেছি ওজনৰ মাছটো আপোনাৰ বৰশীৰে ধৰিব পাৰিলে আপুনি পুৰস্কাৰ হিচাপে লাভ কৰিব 2,00,000 টকা। অসমৰ ভিন্ন প্ৰান্তৰ লগতে চুবুৰীয়া ৰাজ্য নাগালেণ্ডৰো কেইবাগৰাকী প্ৰতিযোগীয়ে নাম পঞ্জীয়ন কৰিছে এই প্ৰতিযোগিতাৰ বাবে। যদিহে আপোনাৰ বৰশীৰে মাছ ধৰাৰ অভিজ্ঞতা আছে তেনে 2,000 টকা নাম পঞ্জীয়নৰ মাচুলি আপুনি অংশগ্ৰহণ কৰিব পাৰিব এই প্ৰতিযোগিতাত। প্ৰগতি আত্মসহায়ক গোটে এই বৰশী বোৱা প্ৰতিযোগিতাখিনি খনি অনুষ্ঠিত কৰিব 29 অক্টোবৰ তাৰিখে। গতিকেলৈ প্ৰস্তুতি পূৰ্ণোদ্যমে চলি আছে। যিহেতু বৰশী বোৱাটো পৌৰাণিক পৰম্পৰা, ৰজাৰ দিনৰ পৰা চলি আহিছে, কিন্তু বৰ্তমান সময়ত সমসাময়িক সময়ত মানে বৰশী বোৱা প্ৰতিযোগিতাটো অধিক জনপ্ৰিয় হৈছে। সেই ভাবিয়ে আমি প্ৰগতি আত্মসহায়ক গোটে এখনি বৰশী বোৱা প্ৰতিযোগিতা অনুষ্ঠিত কৰিবলৈ লৈছোঁ। নাজিৰাৰ পৰা যদুমণি হাজৰিকা, ৰিপৰ্ট অসম আদিত্য।